রামচন্দ্ৰৰ জন্ম হৈছিল লংকাৰ ৰাৱণ বিনাশ কৰিবলৈ। লংকাৰ ৰাৱণ বিনাশ হ'ল সঁচা, কিন্তু তাৰ পিছত জন্ম হ'ল হেজাৰ হেজাৰ ৰাৱণৰ। সমষ্টিৰ মাটিডোখৰ যায়। গঞা ৰাইজে অযথা হুলস্থুল কৰি আছে। ৰঘুপতিকে এতিয়া তালৈ পঠিয়াই আছো। ৰঘুপতি নালাগে, ৰঘুপতিক নেপায়। আপুনি ইয়াত কিয়? ইয়াত কিয়? আমি ঘৰত কাৰেণ্ট নাছিল, বৰ হৈ আছিলোঁ, সেইকাৰণে ইয়াত চুইচাইড কৰিবলৈ আহিল। বৰ ভয় লাগে পায়। হয় দেউতে থওঁতে দাই লাগে বুলি, তাতে গৃহিণী নথকা ঘৰ যে আমাৰ এনেকুৱাই আৰু। শান্তিত আছা? কি ক'লে? তেখেত শান্তিত থকাৰ কামনা কৰিছে। আই ৱান্ট টু বি এ টিচাৰ। সৰু ল'ৰা ছোৱালীক পঢ়াই মই বৰ ভাল পাওঁ। কি, তুমি গাঁৱত গৈ চাকৰি কৰিবা? মাষ্টৰ নেই বাইদেউ পুলিচে কৈছে তাইৰ মৃত্যু হৈছে বুলি, কিন্তু মোৰ অন্তৰে কৈছে তৰা এতিয়াও জীয়াই আছে। এইটো চুইচাইড নহয়, মাৰ্ডাৰ। চাওক, মই আপোনাৰ ব্যক্তিগত ক্ষতিৰ বাবে দুঃখিত, কিন্তু ইনভেষ্টিগেশ্যন কৰিবলৈ পুলিচ আছে। তোমাৰ কাৰণে মই সব এৰি থৈ ইয়ালৈ গুচি আহিলো, আৰু তুমি ইউ আৰ চেলফিছ। গেট আউট। ৰুকু, গেট আউট। কোন তই? মই কোন সেইটো পিছত গম পাবি, কিন্তু ইমান ইম্পৰ্টেণ্ট ইনফৰমেশ্যন আছে যেতিয়া, বৰ দৰকাৰী মানুহ নহয় মই। কিনি পেলাৰ তাক। আবে, ইয়াত বহুত পাৱাৰফুল মানুহ ইনভলভ হৈ আছে। ধুমুহা হয় বে, ধুমুহা। সিহঁত যদি ধুমুহা হয়, মই জুই হয়। আৰু জুইত যিমানেই বতাহ লাগে, সিমানেই ডাঙৰকৈ চলে।